പിന്നെ നുണ്ണിയ ব্যাকগ্রাউন্ড বেলেগ বেলেগ লাগিছে না বাৰু আপোনালোকৰ একচুয়ালি মই আছো মোৰ মাৰ ঘৰত ফাইনেলি ওয়ান ইয়াৰৰ পিছত আহিছো এইয়া বেক সাইডে দেখিছে না মায়ে কিমান ফুল কৰি থৈছে মই আপোনালোকক ভালকে দেখুৱাম এবাৰ ফুলখিনিৰ নাম মই বৰ ভালকে নাজানিম তথাপিতো আপোনালোকক দেখুৱাই দিছো অকণমান মাৰ ফুলনিখন আন কেইবাৰ তুলনাত মই এবাৰ মাৰ বাগিচাত ফুল কমেই দেখিছো এইবাৰ বৰষুণো খুব কম আছিল মাৰ ফুলৰ প্ৰতি ইমান বেছি প্ৰেম মই মানে কি কম আপোনালোকক কাৰোবাক চিনি নাপালেও সেই ঘৰৰ মানুহৰ লগত চিনাকি হৈ হ'লেও মানে মায়ে ফুল নতুন ফুল যদি কিবা দেখে মানে লৈ আহিবই আগৰ পৰা সৰুৰে পৰা তেনেকৈ দেখি আহিছোঁ মাৰ ইমান ভাল পায় ফুল মানে আমি ঘৰলৈ গ'লেও মানে খুব সাৱধানে থাকোঁ মাৰ এজোপা ফুলৰ অকণমান এটা অংশ ছিঙিলেও মাৰ বিৰাট খং উঠে আৰু বহুত দুখ পায় মানে খ্ৰীষ্টমাছ ফুল বুলি কয় আৰু এনে পইণ্ট চেতিয়া নাম ন আৰু ব্ৰাছ কৰাকে যোৱা এই এজনী ব্ৰাছ কৰি আছে মায়ে গা ধুলেই আপোনালোকক থুলমূলকৈ অকণমান দেখুৱালোঁ মাৰ ফুলনিখন মায়ে মাজে মাজে নামবোৰ কৈ দিছে মই ইমান ভালকৈ নাজানো বাকীখিনি আপোনালোকক দেখুৱাই যাম মই দিনটো কি কৰোঁ কি নকৰোঁ একদম ৰ'দটো চকুতে পৰিছে মোতকৈ একচুৱেলি মোৰ ল'ৰাকেইটাই বেছি ভাল পাইছে ইয়াত আহি খুব ভাল পায় ইঘৰ সিঘৰ যাব পাৰে এতিয়া ৰাতিপুৱাৰ সময়কণ মই ইয়াতে থৈছোঁ বাকী আপোনালোকক দিনটো কি কৰোঁ কি নকৰোঁ দেখুৱাই যাম মায়ে গান গাইছিলে গান শিকিছিলে ক্লাছিকেল চ' হাৰমনিয়ামটো আছেগৈ আৰু বাকী কেইবাটাও বাদ্য আছিলে খোল ঢোল এনেকৈ এতিয়া মা হাৰমনিয়ামটো আছে মই সৰুতে বজাই আছে এইখন আমাৰ ফেমিলি পিক এইটো তোমালোকৰ ক'বা ভাইটি মই ভণ্টি মা পাপা হেপি বাৰ্থডে মম লিখা আছে মাৰ বাৰ্থডেত গিফ্ট দিছিল এখন ভাইটিয়ে মাক হেল্ল' এভৰিৱান গা পা ধুই আহিলোঁ ব্ৰেকফাষ্ট কৰিলোঁ এতিয়া অকণমান গাঁও ফুৰি আহোঁগৈ মোৰ খুৰীহঁত মানে আমাৰ বিগ ফেমিলি আছে একেলগে নাথাকোঁ বাৰু লগতে লগতে আমাৰ খুৰী খুৰা খুৰী বহুত আছে আপোনালোকক যিমান পাৰোঁ চাওঁ চিনাকি কৰাই দিম আৰু ব'লক আপোনালোকক লৈ যাব লাগে খুৰাৰ তালৈ গৈ আছোঁ হেল্ল' এভৰিৱান এতিয়া মই আহিছোঁ খুৰাৰ তালৈ এই মোৰ সৰু খুৰা নমস্কাৰ দাদী আমাৰ ঘৰৰ মানুহবোৰ একদম ডেমেলিয়া দেই নমস্কাৰ এয়া মোৰ সৰু খুৰী মোৰ ডাঙৰ খুৰী দেই মোক খুৰা খুৰী খুৰা মানে দুজনে এয়া সৰু ডাঙৰ এয়া সৰু খুৰা আৰু ডাঙৰ খুৰা ঢুকাইছে আমি দুমণি বুলি মাতো আৰু ভাল নামটো কি আছে প্ৰীতি প্ৰীতি মানে খুৰা খুৰী ছোৱালী ভাইটি মানে সি অনলাইন তাৰ হেৰি হৈ আছে আৰু এইজনী ভাই বোৱাৰী দেই হাই কৈতিয়া ভাৰত বগৰী বগৰী কোনে কোনে খাবলৈ পোৱা নাই নাজানো মই দেখুৱাই দিছো
আমি খাম সরি সরি অনলাইন ক্লাস হল ওয়ার্ক ফ্রম হোম তার চলি আছে গর্ষে যদি চান্স পাওঁ আপোনাক দেখুৱাম বাৰু খুৰিও বৰ ধুনিয়া ধুনিয়া ফুল কৰে দেই আপোনাক দেখুৱাম মই খুৰি বাগিচাখন ইয়া সাইডত এটা দাদা উঠা গে যা খুৰা খুৰিহঁতৰ সমুখৰ ঘৰত অমৰা আমলখি লাগি আছে তেওঁলোকে শৰাই আছে আমাৰ ল'ৰা বুটলি আছে লগতে ভাই বোৱাৰীও ইমান নালাগে আঁতৰ লওঁ আঁতৰ লওঁ হেল্ল' গুড ইভিনিং এভৰিৱান এতিয়া আমি যাবলৈ লৈছোঁ মামাৰ ঘৰলৈ অঁ ফটো ভিডিঅ' কৰিছো কাবাক দেখা কাবাক মা কাবাক লগে হোৱা নাই যা এতিয়া গৈ থাকোঁ আমি গৈ পেলাই আপোনালোকক সকলোকে দেখাম দেই বাই বাই মাইলা হেল্ল' আমি আহি গ'লোঁ এতিয়া মামী ঘৰলৈ মামা মামী ঘৰলৈ এতিয়া চবকে চিনাকি কৰাই দিম খাবলৈ আমি আহি পেলাই ভিডিঅ' কৰা নহ'লে যিহেতু চবেই মানে একদম কথা পতা ব্যস্ত কিমান দিনৰ মনত আহিছোঁ ন এয়া মোৰ সৰু মামী এয়া মামা সৰু মামা মামীয়ে খাবলৈ দিলে টেবুলত কৈ আছে খাবলৈ চ' যাওঁ এতিয়া ডাইৰেক্ট হাত ধুই ডিনাৰ কৰোঁগৈ ভিডিঅ'টো মোৰ সৰু ল'ৰা তেজে কৰি আছে সি অকণমান ধেমালি কৰি আছে সেয়েহে বৰ ভাল নহ'লে শেষৰখিনি তাৰ কাৰণে ক্ষমা কৰি দিব মামাৰ ল'ৰা বিয়া হৈ গ'ল কিছুদিনৰ আগতে মই আহিব নোৱাৰিলোঁ সেয়েহে মাৰ ঘৰলৈ আহোঁতে এপাক মাৰি গ'লোঁ আৰু ন ছোৱালীও চালোঁ ভাল লাগিল আৰু ব্লগটো মোৰ আজি ইমানতে সামৰিছোঁ আশা কৰোঁ আপোনালোকে ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু নতুন হ'লে নতুনকৈ যদি মোৰ ভিডিঅ'টো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে মোৰ নতুন ভিডিঅ' দিলে আপোনালোকে পোনপ্ৰথমে পায় তেনেহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ